খোৱা হৈ গল মোৰ আৰু ইয়া এতিয়া ইহতে খাই আছে সো ইয়াৰ পৰা খাই সবে অলপ ঘূৰিব যাব আৰু এতিয়া ওলাই গৈ আছে কি কি পাৰো কি কেনে আপোনালোকক দেখাম আৰু শুনামতে বিভুদা ইয়াতে আছে আপোনালোকক দেখাম তো ভিডিঅ'টো আৰু ইণ্টাৰেষ্টিং হ'ব গৈ আছে তো গাইছ আপোনালোকে চাই থাকক এইপিনে পুৰা বিভুদা হতে খানা খাই আছে পুৰা পুৰা এডভেঞ্চাৰ হৈ আছে আৰু বহুতেই ভাল লাগিছে এখিনি তাকে চলি পাৰো আপোনালোকক দেখাই থাকিম আপোনালোকে চাই থাকক বিভুদাই পুৰা ফটো মাৰি আছে তো গাইছ খাই বৈ আহিলোঁ আৰু এতিয়া এয়া চব কি ধুনীয়া মানে পুৰা মুকলি জেগা পাথৰ আৰু সন্ধিয়া মাৰ গ'ল চাৰিটা পাৰ হ'ল আৰু বিগুদাহঁতক লগ পালোঁ বিগুদা পিয়ম্বাহঁত সিহঁত আছিল ছবি আছিল তো লগ চক পালোঁ ফটো চটো উঠিলোঁ তেনেকৈ ব্লগিং কৰা নহ'ল এতিয়া লগৰবোৰৰ লগতে অকণমান টাইম চাম ঘূৰিম মেলিম তো যি পাৰোঁ আপোনালোকক দেখাই থাকিম আৰু এয়া চাওক কি ধুনীয়া জেগা ধুপি ধুপি তৰালি ফুদা এটি মন উন্মাদ হৈ হে পাহৰ বিচৰণ গানৰে কি ধুনীয়া জেগা তো ইয়াত বিগুদাহঁতকো লগ পাইছোঁ চব ইনষ্টাগ্ৰামত ফটো ফটো দি দিম আপোনালোকে পাৰিলে ইনষ্টাগ্ৰামটো ফ'ল' কৰি দিব কি আজিৰ পিকনিকটো সঁচাকৈ মানে কি ক'ম মই আগতে আপোনালোকক কৈছোঁৱেই এইটো পিকনিকৰ কাৰণে আমি চবেই এটা এক্সাইটমেণ্ট হৈ থাকোঁ হয় পিকনিক বুলি ক'লে বহুত ভয় কিন্তু লগৰ লগৰবোৰ কিছুমান আছে কলেজীয়া লগৰ তো বহুত আগৰ লগৰ আমি তো গাইজ আমি অলপ এইটো চাইডত আহিছিলোঁ চ' আপোনালোকে ইয়াত আহিলে বোট আছে ইয়াত তো ইয়াত আপোনালোকে ব'টিং কৰিব পাৰে আৰু কিমান লয় ক'ৰ ক'ৰ পৰা লৈ যায় সেই তালৈকে ন তো ইয়াৰ পৰা সেই তালৈকে লৈ যাব তো অহা যোৱা 50 টকা তো আপোনালোকে আহিলে নিশ্চয় ইয়ালৈকে আহিব পাৰে আৰু বাকী আজি ব্লগটো অকণ নৰ্মেলি হৈছে মানে মোৰ ডিঙিটো বহি আছে আহোঁতে হাল্লা হুল্লা বহুত হ'ল তো গাড়ীত আমি ফটো চটো উঠিলোঁ ভিডিঅ' চিডিঅ' বনালোঁ আৰু ইনষ্টাগ্ৰামত দিম আৰু বাকী জেগাখিনি একচুৱেলি মই ফাৰ্ষ্ট আহিছোঁ বগামাটি গুৱাহাটীৰ পৰা প্ৰায় 230 কিলোমিটাৰমান হয় তো বাকী আপোনালোকে চাই আছে ইয়াৰ চাওক সিহঁতে পুৰা ভিডিঅ' চিডিঅ' বনাই আছে চ' ময়ো ভিডিঅ' চিডিঅ' বনালোঁ আপোনালোকে যদি নতুনকৈ আহিছে মোৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি দিয়ক বাকী এনেকৈ মৰম আশীৰ্বাদ দি যাব যাতে আগলৈকে ভিডিঅ' বনোৱাৰ সাহস পাই যাওঁ আশা বোলো ব্লগটো লাইক কৰিব দেই বহুত কষ্টত ব্লগ বনাই কি শিকৰ দিছোঁ খেলা অকণমান কিয় কৈছোঁ খেলা তো গাই চালেই 20 টকা শিকৰ দিছোঁ কাৰণে অকণমান কৈছা নহ'লে খেলা ই মোৰ জিন্দগীত তাৰিফ নকৰে তো একো নাই পুৰা এনজয় কৰি আছোঁ বাকী আপোনালোকে চাই কেনেকুৱা পাইছে কমেণ্টত জনাব আৰু এনেকৈ নতুন নতুন ব্লগ লৈ আহি আছোঁ চ' আপোনালোকৰ মাজত এতিয়া সন্ধিয়া সময় হৈছে আপোনালোকে পিছফালে বেলি ডুবা অৱস্থাত হৈছে আৰু এতিয়া লাহে ধীৰে ঘৰ যাম আৰু বাকী আজি দিনটো সঁচাকৈ বহুতেই ভাল লাগিল তো মই চাগে 2 বছৰ পিছত ইহঁতৰ লগত আছিলোঁ লাষ্ট ইয়াৰ মই আহিব পৰা নাছিলোঁ চ' এয়া চাওক পুৰা যাবলৈ আপোনালোকে চালে কি ধুনীয়া জেগা কি ধুনীয়া নাজাৰা চ' যিমানে কওঁ সিমানে কম কৰিব আৰু খানা উনা খোৱা হৈ গ'ল আমাৰ খানা উনা বহুত ধুনীয়া হ'ল আৰু একচুৱেলি পোৱা অলপ দেৰি হৈছে কিন্তু একো নাই বহুতখিনি টাইম আমি পালোঁ খোৱা খাই বৈ বহুতখিনি টাইম পালোঁ নাজানো কি দেখাব পাৰিছোঁ দেখাব পৰা নাই কিন্তু পাৰ্চনেলি ক'ব গ'লে মোৰ জেগাখিনি বহুতেই ভাল লাগিছে আৰু আপোনালোকে যদি বিচাৰে বগামাটি আহিব পাৰে আৰু মোৰ কিছুমানে আছে ইয়াৰ চব ভৰিত তো ভায়ে বহুত কষ্ট কৰি আছে খানাৰ পৰা লৈ আদি কৰি চবকে কষ্ট কৰি আছে কাৰণ ইহঁতে আছিল ঘৰত তো মই গুৱাহাটী আছিলোঁ ইহঁতে চব এৰেঞ্জ কৰিছে তো থেংকছ ফৰ অল ফৰিত পাপু মনো চবকে থেংক ইউ তো বাকী আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পাইছে জনাব আৰু এটা কথা কৈছে আপোনালোকক কৈ দিছোঁ পাপু উপায় নাই বুলি চেনেল এটা আছে ব্লগিং চেনেল তো মোন পাপু ফৰিত সিহঁতৰ চবৰে এটা চেনেল আছে উপায় নাই বুলি আৰু আপোনালোকে সেইটো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম তো চ' আপোনালোকে বাকী কেনেকুৱা পায় কেনেকুৱা নাই জনাব আৰু নেক্সট ধামাকা ব্লগ আহি আছে তো গাইছ আপোনালোকে কৈছোঁৱেই চ' একচুৱেলি আজিৰ পিকনিকটো আপোনালোকে গমেই পায় বগামাটি আহিছোঁ আৰু মই আছিলোঁ গুৱাহাটী আৰু এয়া ভাইহঁতৰ কষ্টত তো আজিৰ পিকনিকটো গৈ ছাকচেছফুল হ'ল আৰু ভাল লাগিল বহুতেই ভাল লাগিল আৰু ময়ো ফাৰ্ষ্ট টাইম আহিছোঁ তো ভাই তই চবে আমি ফাৰ্ষ্ট টাইম আহিছোঁ আমি যিমানখিনি আহিছোঁ চাগে ড্ৰাইভাৰক বাদ দি বাকী আমি চব ফাৰ্ষ্ট টাইমে আহিছোঁ কাৰণ তো ইহঁতৰ কাৰণে আজি পচিবল হ'ল আৰু বহুত ভাল লাগিল আৰু একচুৱেলি এইটো পিকনিক প্ৰত্যেক বছৰে ওলোৱা হয় তো মই তো মই লাষ্ট বছৰ ওলোৱা নাছিলোঁ তো এইবাৰ আহিছোঁ বহুতেই ভাল লাগিল তো যিয়ে নহওক মই লাষ্ট বছৰ আহিছিলোঁ ইহঁতক যোৱা নাই তো এইবাৰ বহুত ভাল লাগিল আৰু ইহঁতৰ চেনেল এটা আছে উপায় নাই বুলি ডেছক্ৰিপশ্যনত মই দি দিম তো উপায় নাই বুলি চেনেল এটা আছে মই চেনেলৰ লিংক ডেছক্ৰিপশ্যনত দি দিম যোনে যোনে চাব বিচাৰে তো একবাৰ চেক কৰি ল'ব তো বাকী পুৰা ভাল লাগিল পুৰা ফটো চটো মাৰি আছোঁ ইহঁতক পুৰা ফটো চটো এইপিনে মাৰি আছে তো কি আমি এতিয়া ঘূৰি মেলি জুই এক জেগাত জুই চাইছোঁ মানে ঠাণ্ডা লাগি আছে সন্ধিয়া হৈ আছে তো অকণমান জুই বোৱাম চ' ইয়াত মানে কি ক'ম আপোনালোকে আহিলে বহুতেই ভাল পাব আৰু জেগাখিনি বহুতেই ভাল তো ইয়াত মানে কি ক'ম পিকনিক প্ৰায় আজিৰ দিনত প্ৰায়
তো গাইস ঘুরি মিলি কয়া সব গাড়ির উসত আহিল আর সব আপোনালোকে দিনত থাকে সাইছে পুরা মানু আছিল আর এতিয়া সব মানু গলা আমি লাস্ট লকে বাজি আছো আমি তো গাইস আমি এতিয়া যোয়া হমো হলে মানে প্রায় হন্দিয়া হই গৈছে তো এতিয়া আমি জাম গাড়িলে উঠি আছো তো এসক পুরা পানি সানি খাই একদম পুরা কো ডান্স করি বলে এনার্জি এনি আছে তো আমার একদম ভাই একদম মজাকে গাড়ি চলাই আনিছে তো এয়া মুগি মানান বাকি কেনে কো লাগিল ভাল লাগিল কেনে কো লাগিছে হ্যালো আমার ম্যানেজার পিকনিকৰ ম্যানেজার টেনশন হৈছে ও ভাই কেনে কো লাগিছে আমাৰ মাই মাজি ও কেনে কো লাগিছে ভাল লাগিছে ভাল লাগিছে কেনে কো লাগিছে হ্যাঁ মজা কেনে কো লাগিছে ফাটাফাটি ই মানে বহুত খং ই ভাত সাত খোৱা নাই আজি গুটে দিনটো লগনে আছে তো তার ভাতখিনি কেৰিবে গৈ দি দিম তো নহলে হোৱাটছএপত পঠাই দিম মুন রাজু পাপু নিতুল ইয়াসিন সবকে থ্যাংক ইউ কারণ সবকে বহুত কষ্ট করেছে এই পিকনিকত আর আই লাভ ইউ টু ভাই আই লাভ ইউ টু ভাই আই লাভ ইউ রাজু আই লাভ ইউ আই লাভ ইউ বর্তমান কথাটা বলতে চ্যালেঞ্জ আহিল মোর উপর প্রবেশ করব লাগে তো মই এসা গুটে ঢের সোয়ালি আছে কাক প্রবেশ করে আছো আই লাভ ইউ সিস্টার আই লাভ ইউ ব্রাদার তো প্রবেশ করে দিলু এক কব লাগে না দাই I love you. তো গাইস আমি তারপর এতিয়া বই বাইহাটা চারিআলিত রখিছো আর বাইহাটা চারিআলিত এয়া দিনত রখাইছিল আপনার কইছি আর সেম জায়গাত তো তার চা টা খাম আর গাইস মেইন কথাটা হল বাইহাটা চারিআলিত মানু একটা লগ পালো এয়া বিশ্বনাথ চারিআলির ভাইক লগ পাই গেল তো ই থাকে বাইহাটা চারিআলি মই হয়তো আপনার সুদিনা কইছুয়ে তো ইয়াত আহি রখিলো ইয়াক ফোন করিল মর্নিং যাওয়ার টাইমত ফোন করেছিল নাছিল রুমত তো এতিয়া লগ পালো তো বাকি চা টা খাই বিদায় লৈ আছো তো বাকি ব্লগটো লাহে ধীরে নামি মেলি এন্ড করিমেই তো গাইস আহি পালো খানা পরা আর ইহতক এরিব সময় হয়েছে সো বহুত ভাল লাগিল দিনটো আজি তো বাই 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 ব্রো ভাল লাগিল বাই বাই লগ পা ভাল লাগিল ও মুন্দা বাই বাই বহুতে ভাল লাগিল আর একচুয়ালি এরিব মন যোয়া নাই কিন্তু গুয়াহাটি থাকিব লাগা কাম হলো না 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 বাই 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 তো গাইস সালে সবেই গোল তো আজি চ্যানেলিতে খানা পরাত তো গাইস আমি আহি খানা পরা পালো আর রাতি গেল তো এতিয়া উবের একটা বুক করে আর উবের বেয়া শুরু তো বাকি ভিডিওটা সে আপনাদের কেন কো মানে জানাবো আর অবস্থা খুবই বেয়া হয়ে আছে মানে ডিগি সিগি পুরো বহি আছে নতুন কে এলে চ্যানেলটা সাবস্ক্রাইব করে দিব সো এসব তো বয়ে শুরু মানে কে বাকি এতে ভিডিও বেল করো সো বাই বাই